সদৌ অসম প্ৰাথমিক নেতৃত্বৃন্দ, শিক্ষক সমাজ, ব্লক সমিতি, স্থানীয় শিক্ষক শিক্ষয়িত্ৰীৰ সহযোগত আৰম্ভ হৈছে বিহু কৰ্মশালা। লংকা হাইস্কুল প্ৰাংগণত আৰম্ভ হৈছে 4 এপ্ৰিলৰ পৰা 10 এপ্ৰিললৈ হৈ থাকিব এই কৰ্মশালা। কঁকালত প্ৰথমতে উকি লোৱা ভৰিটো অলপ দূৰতা দিব লাগিব, ভৰিটো টাইম গৈ হাত দি আগটো প্ৰেচাৰ দি অলপ দূৰতা দিব লাগিব। বৰ জপিয়াই নহয়, খালি আঙুলিকেইটা যোগ দি অলপ হেৰি বহুৱাই দিবা।
কেতে গেনা কেতে